পোনপ্ৰথমে সকলোকে নমস্কাৰ জনাই মোৰ পাকঘৰ ৰঞ্জনাছ কিচেনলৈ সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ৰেচিপিটো বনাইছিল ল'ৰাই, মই মাত্ৰ এতিয়া বুজাবৰ বাবে আপোনালোকক কৈ কথাখিনি কৈ যাবলৈ চেষ্টা কৰিছোঁ। খাবলৈ কিন্তু খুবেই টেষ্টি হৈছিলে, আপোনালোকেও এনেকৈ বনাই যদি এতিয়ালৈকে খোৱা নাই তেতিয়াহ'লে খাই চাবচোন, খুবেই সোৱাদ লগা হয়। আৰু নতুনসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে বলক পলম নকৰি প্ৰণালীফালে আগবাঢ়োঁ। কেৰাহীত মাত্ৰ এক চামুচ মিঠাতেল দিয়া হৈছে, তেলখিনি গৰম হোৱাৰ পিছতে এক চামুচ আদা নহৰু পেষ্ট দি দিছে আৰু আদা নহৰু পেষ্টখিনি অকণমান সময় ভাজি লোৱাৰ পিছত আগতীয়াকৈ ধুই পানী টুকি থোৱা চিকেনখিনি তাত দি দিয়া হ'ল। আৰু চিকেনখিনি দি দিয়াৰ পিছত খুব সুন্দৰকৈ মিলাই দিব লাগিব যাতে আদা নহৰু পেষ্টখিনি চিকেনৰ প্ৰতিটো পিছত লাগি যায়। আৰু এতিয়া ইয়াৰ পাছতেই ৰেড চিলি যোনটো পেষ্ট হয়, কেঁচা ৰেড চিলি কিন্তু দেই, ড্ৰাই ৰেড চিলি নহয়, কেঁচা যোনটো ৰেড চিলি সেইটো সুন্দৰকৈ পেষ্ট কৰি লোৱা হৈছে। আৰু সেই পেষ্টখিনি চিকেনত দি খুব ধুনীয়াকৈ আকৌ মিলাই ল'ব লাগিব। এতিয়া ইয়াৰ পাছতে ইয়াত কেঁচা পাচলিখিনি দি ভালকৈ মিলাই দিয়া হৈছে। আৰু তাৰ পাছতে ইয়াত দিব লাগে মিক্সি জাৰটো আৰু খালি অকণমান পানীও জোখমতে দি দিব লাগিব যাতে মিক্সি জাৰটোত লাগি থকাখিনিও যাতে এনেই নাযায়। আৰু ইয়াৰ পাছতে এতিয়া নাৰিকলৰ গাখীৰ অকণমান দি দিছোঁ। নাৰিকলৰ গাখীৰখিনি আচলতে ঘৰতে নিজেই ৰেডি কৰি লৈছোঁ, তেনেকুৱা বিশেষ একো কথা নাই। নাৰিকল এপিচ ল'ব, নাৰিকলখিনি মিক্সি জাৰটোত দি তাতে অকণমান পানী দি চাকনি চেকি ল'লেই নাৰিকলৰ গাখীৰ হৈ যাব। আৰু এতিয়া এয়া নিমখ জোখমতে আৰু জালুক দিয়া হ'ল। আৰু তাৰ বাহিৰে একো বেলেগ মা মছলা একোৱেই দিয়া ব্যৱহাৰ কৰিব নালাগে, কোনো ধৰণৰ মা মছলা ব্যৱহাৰ নকৰাকৈ এখন সুন্দৰ চিকেনৰ ৰেচিপি ৰেডি হৈ যায়। আপোনালোকে আচলতে নিজেই বনাই খাই সোৱাদ লৈ চাব, তেতিয়া আচল সোৱাদটো পাব আৰু মই কোৱা কথাখিনি কিমান দূৰ হয়তো তেতিয়া গম পাব। আৰু এতিয়া একেবাৰে শেষত আদাৰ পাত কেইখিলামান লৈ সুন্দৰকৈ ধুই মুঠি মাৰি এনেদৰে তৰকাৰীখিনিৰ মাজত দি দিয়া হৈছে। আৰু ঢাকনিখন মাৰি এতিয়া মধ্যমীয়া জুইত 15 মিনিটমান থোৱাৰ পাছতেই চিকেনখনৰ ৰেচিপিখন আজি ৰেডি হৈ যাব। এতিয়া এয়া আমাৰ 15 মিনিট প্ৰায় হৈ গ'ল, এতিয়া সুন্দৰকৈ মিলাই দিয়া হৈছে এবাৰ আৰু চিকেনখিনিও ইতিমধ্যে সিজি উঠিছে। আৰু এতিয়া একেবাৰে শেষত এক চামুচ চাউলৰ গুড়ি লোৱা হৈছিল আৰু তাতে ঠাণ্ডা পানী দি সুন্দৰকৈ মিক্সনটো তৈয়াৰ কৰি তাৰে 2 চামুচ চাউলৰ গুড়ি ইয়াত দি দিয়া হৈছে। আৰু তাৰপাছত এতিয়া যিহেতু চাউলৰ গুড়িখিনি কেঁচা হৈ আছে, চিকেনখিনি বাৰু সিজিলে তথাপিও চাউলৰ যোনটো কেঁচা ভাৱটো যাতে থাকি নাযায় তাৰ বাবে আৰু 3 মিনিটমান এনেদৰে গেছতেই থোৱা হৈছে। আৰু এতিয়া এয়া আজি চিকেনৰ আঞ্জাখন ৰেডি হৈ গ'ল। আৰু আপোনালোকেও এনেকৈ এবাৰ বনাই খাই সোৱাদ লৈ চাবচোন, নিশ্চয় সকলোৱে ভাল পাব, খুবেই সুন্দৰ হয় জুতিটো। মই নিজেই সোৱাদ লৈ খাই সেইবাবে আপোনালোকক বাৰে বাৰে কৈছোঁ যে খুবেই সুন্দৰ এটা জুতি। আৰু এতিয়া এয়া পৰিৱেশন কৰাৰ সময়ত আদাৰ পাতখিনি উঠাই লৈছোঁ আৰু গৰম গৰম ভাতৰ লগত জুতি লৈছোঁ, খুবেই ভাল লাগে খাই। আৰু তেতিয়াহ'লে এইবাৰ আপোনালোকৰ পাল, আপোনালোকে বনাই খাই সোৱাদ লৈ জনাবলৈ নাপাহৰিব মোক কেনেকুৱা পালে। তেতিয়াহ'লে পুনৰ লগ পাম এনেধৰণৰ এটি নতুন ৰেচিপিৰ ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে সকলোৱে ভালে থাকক, কুশলে থাকক, হাঁহি থাকক, সেই আশাৰেই আজিলৈ আহিছোঁ। ধন্যবাদ।